নমস্কাৰ। আজিৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আজিৰ এই অনুষ্ঠানত উপস্থিত সকলো মন্ত্ৰীবৰ্গ, আমাৰ চিফ ছেক্ৰেটাৰী ছাৰ, ডিজিপি ছাৰ আৰু অসম আৰক্ষীৰ সকলো বিষয়ববীয়াসকল আৰু আজিৰ ইয়াৰ অনুষ্ঠানত উপস্থিত সকলো অতিথিবৃন্দক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ বাবে আজিৰ দিনটো বহুত স্মৰণীয় দিন হৈ ৰ'ব, যিহেতু অসম আৰক্ষীত মই জইনিং তাৰ বাবে মই বহুতেই বেছি সুখী। আৰু আজি প্ৰথমতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম চৰকাৰক মোক আজি এই সন্মানেৰে সন্মানিত কৰাৰ বাবে। অনাগত সময়ত মই আমাৰ অসমৰ খেলৰ কাৰণে আৰু বেছি ভাল কৰিবৰ কাৰণে চেষ্টা কৰিম। মই নিজৰ যোনটো মোৰ লক্ষ্য হয় সেই লক্ষ্যত উপনীত হ'বৰ কাৰণে, আমাৰ অসমৰ নাম উজ্বলাবৰ কাৰণে চেষ্টা কৰিম। আৰু অসম আৰক্ষীৰো আমাৰ পুলিচৰো বহুত প্লেয়াৰ আছে, তেওঁলোকক লগতে লৈ আমি আমাৰ অসমৰ যাতে আৰু স্পৰ্টছক আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম। মোক যাতে সকলোৱে আশীৰ্বাদ কৰিব, অনাগত সময়ত মই আৰু ভাল কৰি আমাৰ অসমৰ নাম যাতে উজ্বলাব পাৰোঁ। ধন্যবাদ।